घुमाइबो कहाँ के घुमाइबो कहाँ के घुमाइबो काटे गोधुली बेल का पोडुली उलाया कहाँ के निरीक्षण बाटे रे पोखी रोया जा रे आमार सितार कोठा कोया जा रे पोखी रोया जा रे লোকসংগীতখিনিৰ লগত বিশেষ জড়িত মই বৰগীত লোকগীত টুকাৰী গীত জাপালি এইখিনিৰ মাজতে মই আবদ্ধ থাকোঁ এইখিনি চৰ্চা কৰি থাকোঁ বৰ্তমান সৰু সৰু ল'ৰা ছোৱালীবিলাক শিকাই আছোঁ সংগীতৰ মাজতেই আছোঁ কিন্তু অনাতাঁৰ শিল্পী হিচাপে আপুনি কিমান মই অনাতাঁৰ শিল্পী হিচাপে 1994ত স্বীকৃতি পাইছোঁ আপোনাৰ গুৰু মোৰ গুৰু ৰাজেশ্বৰ পাঠকদেৱ তেখেতৰ ওচৰতে মই সংগীত বিশেষকৈ লোকগীতৰ সংগীত শিক্ষা লওঁ আপুনি লোকসংগীত সংগীতৰ লগতো আৰু বেলেগ বেলেগ কিবা কলাৰ লগতো জড়িত হৈ আছে নেকি কলাৰ লগত এতিয়া মোৰ লাজেই লাগে সেই বিষয়টো পৰিচয় দিবলৈ মই বাঁহ বেতৰ কাম কৰি খাওঁ বৰ্তমান এইটো মোৰ জীৱিকা গতিকে আৰ্থিকটো বৰেই শোচনীয় হয় আপুনি চৰকাৰলৈ কি আহ্বান কৰিব আপোনাৰ যেতিয়া জীৱনৰ বিয়লি বেলা এতিয়া শৰীৰেও ইমান নাটানে আপুনি অকল কোৱা সংগীতৰ ক্ষেত্ৰত হয় হয় মই চৰকাৰীভাৱে একো স্বীকৃতি পোৱা নাই আশা কৰিছোঁ চৰকাৰে যদি এইখিনি সময়ত মোৰ বয়স হৈ আহিছে চেষ্টাও কৰিছোঁ চেষ্টা নকৰাকৈ থকা নাই তেওঁলোকৰ জাননী অনুসৰি মই আবেদন কৰি আহিছোঁ কিন্তু সুফল পোৱা নাই এইখিনি সময়ত যদি কিবা এটা সাহাৰ্য চৰকাৰী ফালৰ পৰা পালোহেঁতেন বৰে ভাল পালোহেঁতেন বিশেষকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱক মই ক'ব বিচাৰিছোঁ তেখেতে যদি এইখিনি সময়ত মোক এটা সাহাৰ্য দি উপকৃত কৰে মই খুবেই সুখী হ'ম
আৰু পৰিয়াল টিউৰ পৰা যথেষ্ট আশীৰ্বাদ পাবো।